হাই ফ্ৰেণ্ডছ, মই অমৰে। মোৰ ইউটিউব চেনেল এন মিক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন, আজিৰ ভিডিঅ'টোত নিজৰ ঘৰটো কেনেকৈ নিজে পকী কৰিব পাৰি তাকেই চাওঁ। প্ৰথমতে মই বালি আৰু চিমিখিনি মিহলাই ল'লোঁ এটা নিৰ্দিষ্ট পৰিমাণত। তাৰপিছতে এয়া টেপৰ পৰা পানীটো লৈছোঁ। এই পানী মই যিটো আগতে মিক্সাৰ কৰি ৰাখিছিলোঁ বালি আৰু চিমেণ্টৰ নিৰ্দিষ্ট পৰিমাণত, তেওঁলোকে বালি আৰু চিমেণ্ট 1-3 মাৰিব পাৰে বা 3-1 বুলি কয় সেইটো মিস্ত্ৰীৰ ভাষাত, 4-1 মাৰিব পাৰে, মানে 4 টিং বালি 1 টিং চিমেণ্ট। এয়া চিমেণ্ট আৰু বালিৰ যিটো মিক্সাৰটো, এইটো ৰাখি মাজতে অকণমান বহল কৰি থৈ তাতে পানীখিনি মিহলাই দিলোঁ, পানীখিনি ঢালি দিছিলোঁ। এতিয়া মই কিনাৰটোৰ পৰা লাহে লাহে আপোনাৰ বালি আৰু চিমেণ্টৰ যিটো মছলা বুলি কয় সেই মছলাটো বনাবলৈ অলপ অলপকৈ বালি চিমেণ্টৰ মিশ্ৰণটো পানীৰ কাঠবিলাকলৈ আনি আছোঁ। এই মোৰ দেউতাও আহি পাইছে, মই নিজেই লৈ মই এই মিক্সাৰটো প্ৰস্তুত কৰি আছোঁ। এনেদৰে আপোনাৰ আপোনালোকে নিজে সৰু সুৰা কিছু যদি আপোনাৰ পশু কাম কৰিবলগীয়া থাকে তেতিয়াহ'লে আপুনি নিজেই মিস্ত্ৰীৰ সহায় নোলোৱাকৈও আপোনালোকে সৰু অকণমান কামখিনি ঘৰতে নিজৰ চেষ্টাৰে কৰি ল'ব পাৰে। মই আপোনালোকক দেখুৱাইছোঁ, মই মানে ইয়াতে মোৰ এই দোকান আছিলে এখন, এইখন দোকানৰ বাৰাণ্ডাত ইটাখিনি ইতিমধ্যে চলিং কৰা হৈছে। এইটো ভিডিঅ' মই দিয়া নহ'ল, চলিং মানে কি আৰু, মাটিৰ ওপৰত অকণমান বালি অকণমান মিহলাই তাতে ইটাখিনি পাৰি অকণমান ধুমুচটো মাৰি দিছোঁ যাতে ইটাখিনি সমান হয়। ধুমুচটো মাৰিলোঁ, ধুমুচটো মাৰি আছোঁ হয়। এতিয়া এই ধুমুচ মৰাৰ কামটো শেষ হোৱাৰ পাছতেই মই দেউতাই আনি দিয়া বালি চিমেণ্টৰ যিটো মছলা বুলি কয় সেই মছলাটো এই ভঙা ইটাৰে চলিং কৰি থোৱা ঠাইখিনি অলপ বহলাই দিছোঁ। এখন কৰণি মই নিজেই কিনি আনিছোঁ, সেই কৰণিখন আজি মই কিনি আনিছোঁ। আমাৰ ইয়াতে 50 টকা ল'লে, অকণমান মধ্যমীয়া চাইজৰ কৰণি। এতিয়া এয়া মই মটৰৰ পাইপডাল লৈ বালি চিমেণ্টৰ মিশ্ৰণটো ইটাৰ ফাঁকবিলাকত, যিবিলাক ফাঁক আছে এই ইটাৰ ফাঁকবিলাকত মিলাই মিলাই সোমোৱাই দিছোঁ। দেউতাই মোক সহায় কৰি আছে, দেউতাই অলপ অলপকৈ বালি চিমেণ্টৰ মিশ্ৰণটো আনি আছে, মানে মছলাটো আনি আনি মোক দি আছে। আৰু মই সেয়া পাইপডালে পানী দি দি ইটাৰ ফাঁকবিলাকত অলপ অলপকৈ মছলাটো সোমোৱাই দিছোঁ আৰু এই কৰণিখনে ধুনীয়াকৈ বস্তুটো মিলাইছোঁ। মই পাইপডাল অকণমান বাহিৰলৈ দিছোঁ, কাৰণ পানীৰ পৰিমাণটো যদি বাঢ়ি যায় তেতিয়াহ'লে মছলাৰ গুণটো আঁতৰি যাব, মানে বৈ গ'লে এই মছলাৰ মেইন গুণটো আঁতৰি যাব। এনেদৰে কৰিয়ে মই মোৰ যি দোকানৰ যিখন বাৰাণ্ডা আছিল এই বাৰাণ্ডাখন মই আৰু দেউতাই মিলি আমি দুইজনে চেষ্টা কৰি এইটো পকা কৰিব, মানে আপোনাৰ যিটো বালি মছলাৰ মিশ্ৰণটো দি পকা কৰিবলৈ চেষ্টা কৰিলোঁ। ফ্ৰেণ্ডছ, আপোনালোকে চাওক, এয়া 3-4 দিনমানৰ পাছত মই এইটো আপোনালোকক দেখোঁ। যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পাইছে তেতিয়াহ'লে এটা লাইক, এটা শ্বেয়াৰ, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব।